বেছি ভালদৰে পঢ়া মনত ৰখা আৰু বুজাৰ উপায় দুটামান এনে টেকনিক আছে যিবোৰে আপোনাক পঢ়াত সহায় কৰিব বুজাত সহায় কৰিব মনত ৰখাত সহায় কৰিব এই টেকনিকবোৰ ব্যৱহাৰ কৰি আপুনি বেছি ভালদৰে পঢ়িব পাৰিব আৰু ভাল ফলাফল দেখুৱাব পাৰিব এই টেকনিকবোৰে আপোনাক স্মার্ট স্টাডি কৰাত সহায় কৰিব স্মার্ট স্টাডি মানে হাতত যি রিসোর্স আছে তাকে ব্যবহার করে যিমান পাৰি সিমান সুবিধা লওয়া যিমান ফলাফল ভাল কৰিব পাৰি সিমান ভাল ফলাফল লাভ কৰা স্মার্ট স্টাডি কৰা মানে হার্ডওয়ার্ক বা কষ্ট কৰিব নালাগে সেই কথাটো নহয় স্মার্ট মানে কম সুবিধা সজুলি ব্যবহার করে বেশি ভাল ফলাফল পোৱা এতিয়া এই টেকনিকবোৰ চাওঁ আহক খণ্ড খণ্ডকৈ পঢ়ক একেবাৰতে সকলো শেষ কৰি পঢ়াতকৈ খণ্ড খণ্ডকৈ পঢ়িলে বেছি কামত আহিব মানে আপুনি 20 মিনিট 25 মিনিট বা 30 মিনিট পঢ়িলে আৰু তাৰপিছত অলপ সময় ৰেষ্ট ল'লে আৰু তাৰপিছত আকৌ আৰম্ভ কৰিলে আপুনি ইচ্ছা কৰিলে এই ক্ষেত্ৰত পমোডোরো টেকনিকটো ব্যৱহাৰ কৰিব পাৰে এই টাইম মেনেজমেণ্ট টেকনিকটোত আপুনি 25 মিনিটৰ এলাৰ্ম এটা লগাই লয় আৰু কাম এটা কৰে 25 মিনিট হৈ গ'লে আপুনি অকণমান সময় ছুটি ৰেষ্ট ল'ব পাৰে অলপ সময় ৰেষ্ট ল'ব পাৰে আপুনি নিজৰ সুবিধা মতে অৱশ্যে এই সময়ছোৱা ঠিক কৰি ল'ব পাৰে 25 মিনিট সময় ঠিক নকৰি আপুনি কেতিয়াবা 30 মিনিট কেতিয়াবা 20 মিনিটো নিজৰ সুবিধা মতে ঠিক কৰি ল'ব পাৰে দ্বিতীয় উপায় আনক শিকাওক আপুনি যিখিনি পঢ়িলে সেয়া আন কোনোবা এজনক বুজাওক আপোনাৰ লগৰ কাৰোবাক বা কল্পনা কৰি লোৱা কাৰোবাক আপুনি পঢ়া কথাখিনি বুজাই কওক এই টেকনিকটো বৰ কাৰ্যকৰী কাৰণ আপুনি নিজে নুবুজিলে আন মানুহক কথা এটা বুজাই ক'ব নোৱাৰে লগৰ কাৰোবাক বুজাই ক'লে বেছি ভাল হ'ব কাৰণ তেওঁলোকে তেতিয়া প্ৰশ্ন সুধিব পাৰিব অলপ পঢ়ক তাৰপিছত কথাখিনি কাৰোবাক বুজাওক আকৌ অলপ পঢ়ক পঢ়ি আকৌ এবাৰ সেইখিনি কোনোবা এজনক বুজাওক কমকৈ পঢ়ক বেছিকৈ আবৃত্তি কৰক বা ৰিপিট কৰক এই টেকনিকটো সকলো ছাবজেক্টতে খটুৱাব নোৱাৰিব কিন্তু ভালেমান বিষয়ত ইয়াক ব্যৱহাৰ কৰিব পাৰি 20% পঢ়ক আৰু 80% আবৃত্তি কৰক বা ডাঙৰ ডাঙৰকৈ পাঠ কৰক অলপ পঢ়ি লৈ উঠি সেই পঢ়াখিনি নিজে ডাঙৰ ডাঙৰকৈ মাতিবলৈ চেষ্টা কৰক দুবাৰমান তেনে কৰিলে কথাবোৰ আপোনাৰ বেছি ভালদৰে মনত থাকিব লাইন বাই লাইন মাতি যাবই লাগিব বুলি কোনো কথা নাই নিজৰ ভাষাত এই গোটেই কথাখিনি আপুনি নিজে বুজি পোৱাকৈ ঠিক কৰি ল'ব পাৰিব আৰু সেইখিনি ডাঙৰ ডাঙৰকৈ মাতি যাব পাৰিব স্পেচড ৰিপিটেশ্যন আপুনি যিখিনি পঢ়িলে সেই কথাখিনি আকৌ ৰিপিট কৰক কিন্তু লগে লগে ৰিপিট কৰিব নালাগে মানে আকৌ এবাৰ পঢ়ক কিন্তু মাজত অলপ সময় দিয়ক বেলেগ বেলেগ এক্সপাৰ্টে কিমান সময়ৰ মূৰত ৰিপিট কৰিব লাগে সেই বিষয়ে বেলেগ বেলেগ মতামত দিয়ে এই টেকনিকটো সকলো ধৰণৰ পঢ়াৰ ক্ষেত্ৰতে কামত আহিব বিশেষকৈ যিবোৰ পঢ়াৰ ক্ষেত্ৰত আপুনি এনালাইচিছ কৰিব লাগে বা ভিতৰৰ কথাবিলাক বেছি ভালদৰে বুজি পাবৰ প্ৰয়োজন আছে তাত ই বেছি ভাল কাম কৰিব এনেদৰে ৰিপিটেশ্যনৰ মাজত সময় দিলে আপোনাৰ মগজুত নতুন নিউৰেল কানেকশ্যনবিলাক বেছি মজবুত হয় আৰু ফলত আপোনাৰ কথাবোৰ বেছি ভালদৰে মনত থাকে দেৱাল এখন বা ৱাল এখন সাজোঁতে আপুনি যদি ফটাফট দেৱালখন বনাই যায় আৰু মাজৰ যিটো চিমেণ্ট আৰু বালিৰ মিক্সাৰ আছে প্ৰতিটো লেয়াৰতে সেয়া যদি টান হ'বলৈ সময় নিদিয়ে আপোনাৰ দেৱালখন বেছি মজবুত নহ'ব একেদৰে কথাবোৰ মনত ৰাখিবলৈ হ'লেও মাজে মাজে অলপ সময় গেপ দিলে কথাবোৰ বেছি ভালদৰে মনত থাকিব আৰু আপুনি বুজি পাব খুব ভালদৰে ইয়াক কামত লগাবলৈ আপুনি এনেধৰণৰ ৰিপিটেশ্যনবোৰ এনেদৰে সজাই ল'ব পাৰে ফাৰ্ষ্ট ৰিপিটেশ্যন এদিনত প্ৰথম দিনত ছেকেণ্ড ৰিপিটেশ্যন 7 ডেইজ আফটাৰ 7 ডেইজ থাৰ্ড ৰিপিটেশ্যন 16 ডেইজ মানে 16 দিনৰ দিনা বা 16 দিনৰ পিছত ফোৰ্থ ৰিপিটেশ্যন 35 ডেইজ আন এটা টেকনিক হ'ল SQ3R ছাৰ্ভে কুৱেশ্যন ৰিড ৰিচাইট ৰিভিউ ইয়াত প্ৰথম ষ্টেপত আপুনি পঢ়িবলগীয়া কথাখিনি এবাৰ ওপৰে ওপৰে চাই লওক গোটেইবোৰ চাই লওক এইখিনি সময়ত আপুনি সকলো কথা বুজিব নালাগে ভালদৰে পঢ়ি যাবও নালাগে মাত্ৰ চকু ফুৰাই যাবলৈ দ্বিতীয় ষ্টেপত অধ্যায়টোত এটা চেপ্টাৰত থকা প্ৰশ্নবোৰ বা কুইজবোৰ শেষৰ ফালে থাকে সাধাৰণতে সেইবিলাক চাওক তৃতীয় ষ্টেপত এতিয়া গোটেই অধ্যায়টো পঢ়ক গোটেই চেপ্টাৰটো পঢ়ি লওক চতুৰ্থ ষ্টেপত পঢ়াবোৰ আবৃত্তি কৰক বা ডাঙৰ ডাঙৰকৈ মাতি যাওক
পঞ্চম ষ্টেপত কিছু সময় বা কিছুদিন পিছত ঘূৰি আহি পঢ়া কথাখিনি চাওঁ। কিমান দিনৰ পিছত আপুনি ঘূৰি আহি আকৌ এবাৰ পঢ়িব এই গোটেই কথাখিনি, সেই কাৰণে অলপ আগতে যিটো আমি স্পেচ ৰিপিটেশ্যনৰ কথা ক'লোঁ সেই নিয়মটো আপুনি অনুসৰণ কৰিব পাৰে। এনেদৰে পঢ়িলে কথাবোৰ মনত বেছি ভালদৰে থাকিব, বেছি ভালদৰে আপুনি বুজি পাব আৰু পৰীক্ষাটো বেছি ভাল ফলাফল দেখুৱাব পাৰিব।